বহকচোন বহক বহক না কি হল কৈ আছো ৰব আমাৰ মাজৰে যে কোনোবা মানুহ এজন বুলি ক'লে কাৰ কথা কৈছে বাৰু মই কেনেকৈ জানিম মোৰ হলে ভয়ে লাগিছে বৰমন্দা তোমাৰ আকৌ কিয় ভয় লাগিব তুমি কাৰোবাৰ পৰা পইচা খাইছা নেকি চাকৰি দিম বুলি মই কি কথা কয় হয়নে বৰমন্দা কৃষ্ণ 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 নোখোৱাকে থাকিম তথাপিতো এই কাবেৰীয়ে কাৰোবাক চাকৰি দিম বুলি টকা নাখায় আৰু আমাৰেও এইবিলাক কথা গম পাব লাগিলে মোক গৈ একে ঘৰত থৈ আহিবগে তেনেহলে তুমি কিয় ভয় খাইছা হেৰি অ' আমাৰ যে মামাৰ ল'ৰাটো এই সেইদিনা যে আপোনাক কৈছিলো মই ভাবিছিলো পাৰ্থৰ পষ্টত তাকেই সোমোৱাই দিম বুলি সেই কথাটোৰ কাৰণে মোকে ভাবিছে নেকি বাৰু সেইটো কথাৰ লগত এইটো কথা কিয় মিলালা নহয় অ' তেওঁ যে ক'লে বহুতে দেখোন গম পালে এই ভেকেঞ্চি এটা আছে বুলি ৰিলেটিভ কোনোবাক এপইণ্ট কৰাম বুলিও ভাবিলে এইবোৰ কথা ফকাছ হৈ যায়তো তেনেকৈ কিয় ক'লে বাৰু তুমি মামাৰ ল'ৰাটোৰ কথা বেলেগৰ আগত কৈছিলা নেকি অঁ এনেই আলোচনা এটা কৰিছিলো আৰু কথা এটা ভাবিলে মানুহৰ আগত পোনে কৈ দিয়াৰ কাৰণে তুমি এদিন মাৰ খাবা কাবেৰী অ' বৰমন্দা তাৰ মানে মোৰ কিবা বিপদ হ'ব নেকি মই নাজানো হেল্ল' দাদা ক'ত আছ তহঁত তাৰ লগত এফালে আহিছো তহঁতৰ হৈছে কি কি হৈছে মই বিষত ৰব পৰা নাই তহঁতে কি কৰি আছ হা বিষটো বেছি হৈছে নেকি তহঁতে আছ সোনকালে আহ নহ'লে আজি মই মৰি যাম ৰব ৰব মই ছাৰক কৈ গৈ আছো আপুনি ফোনটো ৰাখকচোন কোৱা কিয় কি হৈছে ভৰিটোত বোলে বিষ বেছি হৈছে সেইটো কথাতে তই এনেকুৱা কৰিব লাগেনে তুমি কেনেকৈ জানিলা মোক এইমাত্ৰ ফোন কৰি কৈছে আমাক সোনকালে মাতিছে আমি এইফালে আহিছো বুলি কোৱা নাছিলো নেকি কৈছিলো ঠিক আছে তেতিয়াহ'লে মই অলপ পিছত গৈ আছো বুলি কৈ দে নহয় দেউতা তেওঁ যেতিয়া ফোন কৰি কৈছে তেওঁ নিশ্চয় সঁচাকে বিষটো বেছি হৈছে মই যাওঁ আপোনালোক পিছত আহি থাকক তুমি গৈ কি কৰিবা তুমি নালাগে তুমি অফিচলৈ যোৱা মই কামখিনি কৰি গৈ আছো নহয় দেউতা তেওঁ কিমান কষ্ট সহ্য কৰিব পৰা মানুহ মই ভালকৈ জানো তেওঁক এনেকৈ এৰি দিয়াটো ভাল নহ'ব নেকি তেওঁৱেই যদি কষ্টত থাকিবলগীয়া হয় বাকীবোৰ কামৰ কিবা অৰ্থ আছে জানো দেউতা আৰু ইয়াত থাকিব লগা অৱস্থা এটা নাই যেতিয়া আমি আৰু দেৰি কৰি নাথাকো নেকি অফিচলৈ এতিয়া নগ'লেও একো অসুবিধা নহয় আমি এতিয়া ঘৰলৈ গৈ দিয়াটো ভাল হ'ব নেকি তেনেকুৱা বিশেষ একো হোৱা নাই ভৰিটো বান্ধি থোৱাৰ কাৰণে কুটকুটাইছে চাগে নহয় দেউতা তেওঁ মাতিছে যেতিয়া নগ'লে কথাটো বৰ বেয়া হ'ব তাৰ মানে তুমি যাবাই কাম বন এৰি যাব ওলাইছা হয় পিছে এটা কথা দেই ঘৰত গৈ দেখিবা তেনেকুৱা একো বিশেষ হোৱাই নাই তথাপিও ব'লা আকৌ যাবলৈ মন কৰিছা যদি নগ'লে পিছত সেইটোকে কৈ থাকিবা নহয় ব'লা আহিছো দেউতা পেপছ পেপছ ক'ত অহা নাই নাজানো ইহঁতৰ হৈছে কি মই ইয়াত বিষত মৰি আছো দেই ইহঁত কিয় যে ইমান চিঞৰ বাখৰ নহয় মই ঘৰলৈ কিয় আহোঁ নিজেও নাজানো